950 টকাকে বিচাৰিছে কিন্তু যদি ইনকাম সার্টিফিকেটটো দিয়ে অনলি 50 টকাটোহে লব 900 টকাটো নলয় ও হেলো গাইস স্বাগতম জানাইছো মই অন্য এটা ভিডিও লৈ মই ফরিদ আৰু আপোনালোকে চাই আছে ফরিদ প্ৰণয়ৰে উখা মই বুলিলে একে ইম্পৰটেন্ট কথা আজি যোনটো টপিকৰ ওপৰত ভিডিওটো বনাম বুলি ভাবিছো বহুত ইম্পৰটেন্ট মানে কি হল আমাৰ লক্ষীমপুৰ ঠিক আছে নৰ্থ লক্ষীমপুৰৰ জি হকলে তা মানে মৌজাদাৰ অফিচ চিনি নাপায় মৌজাদাৰ ঘৰ চিনি নাপায় তেওঁলোকৰ বাবে মানে আজি তা মানে এক খুব সুন্দৰ খবৰ যে মই ভিডিঅৰ যোগেদি আপোনালোকক মৌজাদাৰৰ ঘৰত লৈ যাম কাৰণ মৌজাদাৰৰ অফিচৰ কথা মই কেলে কৈ আছো যে চাওক এতিয়া বৰ্তমান ছেকেণ্ড ইয়াৰ যোনসকলৰ তা মানে ফৰ্ম ফিল আপ চলি আছে মানে চলিব তেওঁলোকক মানে কি হয় মোৰ জনামতে মোৰ ভণ্টিৰ মই তা মানে আমাৰ পাপাৰ ভাগৰ বছৰীয়া আয় মানে ইনকাম সার্টিফিকেট ওলাবলে যাম যদি আপোনালোকে যদি তেনেকুৱাকে ব্যবস্থা তাৰমানে আপোনালোকে পোৱা নাই বা কোনো মানে যোগেদি মৌজাদাৰৰ ঘৰ চিনি নাপায় বা কিবা হেৰি কৰিবলে তাৰমানে পৰা নাই তেনেহলে এই ভিডিঅৰ যোগেদি যাব কাৰণ ভণ্টিৰ কাৰণে ইনকাম সার্টিফিকেট ওলাবলে যাম মৌজাদাৰৰ ঘৰত মই ভাবিছো আপোনালোকক যদি সকলোকে লৈ যাও তেনেহলে খুব ভাল বিষয় হ'ব আৰু এতিয়া বৰ্তমান ফৰ্ম ফিলাবৰ কাৰণে ইনকাম সার্টিফিকেট দিলে তাৰমানে ধৰক মোৰ ভণ্টিৰ ভাগৰ 950 টকাকে বিচাৰিছে কিন্তু যদি ইনকাম সার্টিফিকেটটো দিয়ে অনলি 50 টকাটোহে লব 900 টকাটো নলয় তো বলক মোৰ লগত বলক আৰু চাই থাকক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু মোৰ লগতে যাব ৰাজ তো গাইজ আহি পালো ৰাজৰ ঘৰ চিন্তা কৰক মই তাক ৰাতিপুৱা কেইটামান বজাত ফোন কৰিছিলো তোমাক এতিয়া অলপ মানে কমেও আধা ঘণ্টামান আগত ফোন কৰিছো এতিয়া মানে ৰেডি হোৱা নাই যোৱা সোনকালে ওলাই লোৱা তাৰপিছত গৈ আছো আপোনালোকক দেখুৱাইছো আজি মানে মেইন কি হ'ল মোৰ আজি ব্লগৰ তাৰমানে এওঁক ডাইৰেক্টৰ দিম আজি এওঁ ডাইৰেকশ্যন কৰি পিনি লৈ যাব মোৰ পিছত ঠিক আছে মইতো বাইকে চলাম এওঁ লৈ যাব মোৰ মোৰ ব্লগটো মানে আজি এওঁ লৈ যাব তো বোলা সোনকালে কৰা সোনকালে কৰা গাইছ ওলাই আহিলোঁ এতিয়া যাম আমি মৌজাদাৰৰ ঘৰত ইয়াৰ আগতে মই কথাটো কৈ লৈছোঁ যে মৌজাদাৰৰ ঘৰত এনেই নাযাবগৈ গাঁৱৰ যোনজন গাঁওবুঢ়া থাকে গাঁওবুঢ়াৰ পৰা এখন চাৰ্টিফিকেট লৈ যাব যে কি তাৰমানে ব্যৱসায় কৰে ঠিক আছে যোনটো ব্যৱসায় কৰে সেইটো লিখাই গাঁওবুঢ়াৰ সৈতে লিখাই গাঁওবুঢ়াৰ চাৰ্টিফিকেট এখন লৈ যাব লৈ গৈ তাত খাজানাৰ ৰচিদ লাগিব ঠিক আছে মাটিৰ যোনটো খাজানা দিয়া হয় খাজানাৰ ৰচিদ লাগিব তাৰপিছত আপোনাক লগে লগে মানে ইনকাম চাৰ্টিফিকেট দি দিব তো বলক চাই থাকক ভিডিঅ'টো তো গাইছ বাইক আছে এতিয়া ৰাজে হেৰি কৰিব মোক কৈছিলে যিহেতু ৰাজ তোমাৰ দায়িত্বত দিলোঁ মোবাইলটো ধৰা हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है ওকে গাইজ আমি এতিয়া গৈ আছো চক বজাৰ মছজিদৰ কিনাৰৰ ৰাস্তাতে সোমাম সোমাই লৈ আমি আগবাঢ়ি যাম আগে আগে চাই থাকক দেখি থাকিব আপোনালোকে তো গাইজ আহি আহি পালো কেবি ৰোড কেবি ৰোডৰ কুলিমালী নামঘৰৰ ওচৰত খুব ফেমাছ নামঘৰ হয় সকলোৱে চিনি পায় তো আপোনালোককো চিনাকি কৰোৱাই দিলোঁ তো বলক ইয়াৰ আগত চাই থাকক এইপিনৰ পৰা যাম আমি গাইজ লেফ্টত যাম আজাদৰ ৰাস্তাত এইয়া আজাদৰ ৰাস্তা আমি চিধাকৈ গ'লে পালোঁ হয় পানীগাঁও ঠিক আছে কিন্তু আমি লেফ্ট ছাইডে সোমাই আহিলোঁ কেবি ৰোড পাৰ হৈ লেফ্ট ছাইডে সোমাই আহিলোঁ এতিয়া এইটো ৰাস্তাত আছে আপোনাৰ LDK কলেজ ঠিক আছে LDK কলেজ প্ৰায় পাবই লাগে অলপ বাকী থাকে তাতে আছে মৌজাদাৰৰ অফিচ তো আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকক सहनी हमें सजा है हम हैं बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सकी तो रबा है अब है
যেহেতু দেখিছে আজাদৰ নামঘৰ ঠিক নামঘৰৰ ছাইডতে আছে লক্ষীমপুৰ মৌজা অফিচ। ঠিক আছে বলক ভিতৰলৈ যাওঁ। এইখনে হৈ গ'ল মৌজাদাৰ অফিচ। বাইক লাগিয়ে আছে, হেডবোৰ্ড লাগিয়ে আছে। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ গাইছ। ইনকাম চাৰ্টিফিকেট ওলোৱা হৈ গ'ল যিহেতু মাত্ৰ 50 টকা লয়। আৰু মই মানে ফুল এড্ৰেছটো কৈ দি আছোঁ আগত, যিহেতু আমি LTK কলেজৰ ওচৰত আছোঁ, বহুতো ওচৰত মানে। এতিয়া LTK কলেজখন আপোনালোকক অলপমান দেখুৱাবলৈ চেষ্টা কৰিম, কাৰণ ইমান দূৰ যিহেতু আহিলোৱে। যেতিয়া LTK কলেজখন দেখুৱাই আপোনালোকক মানে ভিডিঅ'টো খতম কৰিম বুলি ভাবিছিলোঁ। নে কি কোৱা ৰাজ? LTK কলেজখন চাই হওঁ আৰু। বঢ়িয়া, বোলা जो है वो समा है तुम रह सके ऐसी जीत, अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। मैं गलो अमी कॉलेज ऑफ डॉट कॉलेज ऑफ वाल গ্ৰাফিটি আৰ্ট কৰা আছে, গ্ৰাফিটি আৰ্টবোৰ চাব পাৰে। এইটো হৈ গ'ল গাৰ্লছ হোষ্টেল, এইখন হৈ গ'ল মেইন কলেজ। ওৱা, কলেজৰ মুখত ল'ৰা বোৱা আড্ডা, ঘূৰা ঘূৰি বেলেগ গৈ আছে। অ' মা গো তোৰ লভ হৈ গৈছে, অ' মা গো তোৰুলা। छिप छिपाए ऐसी जी हम न पाए, ऐसी जिंदगी हम छिप छिपाए हम न आए, आए आए हम न आए, ऐसी जी छिप छिपाए ऐसी जी हम न पाए। যিহেতু LTK কলেজৰ ফ্ৰণ্টত আছো, এতিয়া আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলো মৌজাদাৰৰ অফিচ আৰু লগতে LTK কলেজখন দেখুৱাবলৈ চেষ্টা কৰিলো। আপুনি কুলিমালী নামঘৰ পাৰ হৈ যোনটো আজাদৰ পেনে ৰাস্তা সোমাই আহিছে, সেই আজাদৰ পেনে হৈ আহি মানে মেইন আজাদ পাব লাগিব। আজাদতে আছে মৌজাদাৰৰ অফিচৰ ঘৰ। মৌজাদাৰৰ অফিচ পাৰ হৈ প্ৰায় 2 কিলোমিটাৰমান আঁতৰত আছে LTK কলেজ। আপোনালোকক গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ। বাকী ৰাজ, ভিডিঅ' খতম কৰিবলৈ হ'ল, কিবা ক'বা? ভিডিঅ'টো আপোনালোকে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভাল লাগিলে শ্বেয়াৰো কৰি দিব। থেংক ইউ থেংক ইউ। তো ইমানকে কৈ ভিডিঅ' সামৰণি মাৰিছোঁ। বাই বাই বাই।